জনালো ধন্যবাদ ধন্যবাদ দাদা আপোনালোকে বহুত বহুত ধন্যবাদ থাকিল বন্ধুসকল কি খবৰ আপোনালোকৰ সকলোৱে ভালে চাগে কৃষ্ণচাৰ্যে অন্য এটি ভিডিঅ' লৈ সকলোকে স্বাগতম জনাই পুনৰ ভিডিঅ'টি আগবঢ়াইছো চ' বন্ধুসকল আজি চাপা খোৱালৈ আহিলো চফা খোৱা কাষলৈ আহিলো আপোনালোকক সকলোখিনি দেখাম আপোনালোকে ভিডিঅ'টো প্ৰতি ট্ৰাই কৰি থাকক আৰু এতিয়া বৰ্তমান গৈ আছো এজন দাদাক লগ কৰিবলৈ আৰু সেই দাদাজন কোন হয় আপোনালোকে মোৰ ভিডিঅ' মাধ্যমে সকলোখিনি চিনাকি কৰাই দিম আপোনালোকে কণ্টিনিউ স্ক্ৰীম কাকৈ চাই এতিয়া বৰ্তমান খোজকাঢ়ি খোজকাঢ়ি হিমন্ত দা আৰু মই গৈ আছো হিমন্তা হয় হয় গৰম উঠিছে নেকি গৰমটো অলপ চলপ উঠিছে বাৰু ৰ'দত আহিছো ন হয় হয় ভালে লাগিছে ত' এইফালে আহি পাইছোহি ফাইনেলি জেগাত এই ইফালে দাদাজন আহি আছে এই দাদাজন হয়তো আপোনালোকে চিনি পাইছে নমস্কাৰ দাদা ভালে আছে দাদাই আমাক আগবাঢ়ি আহিছে আৰু একেবাৰে দাদা ঘৰতে সকলোখিনি দেখুৱাম আপোনালোকক চাই গৈ থাকিব আৰু দাদা ঘৰৰ পৰিৱেশবিলাকো দেখাম এইফালে যাব লাগে দাদা ঘৰলৈ ত' গৈ আছো ফাইনেলি আহি পালোহি এইয়া দাদা ঘৰত এইখনে হৈছে গেটখন

ফাইনেলি আমাৰ কাৰণে আনিলে চাহ আৰু চাহৰ লগত কাটি দিছে আপোনালোকক জলপান যিহেতুকে বিহু বতৰত আহিলেও ইয়াত দেখিছে অসমীয়া পৰম্পৰা যিহেতু জলপান গুড় দৈ গাখীৰ মুড়ি কিবাকিবি দিছে আৰু খুব ধুনীয়াকৈ বানপাটী আৰু এয়া আছে চাহ এইয়া তিলপিঠা মিঠাই আদি কৰি খুব ধুনীয়াকৈ দিছে অকলে দাদা কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে যি খুব সুন্দৰ মানে আমাৰ সমাজত চলি থকা আমাৰ পৰম্পৰা জলপান যিহেতুকে আজিকালি প্ৰায় মানুহে ব্যৱহাৰ নকৰে কিছুমান ব্যৱহাৰ নকৰা বস্তু আমি দেখা পাইছোঁ আৰু বানপাতি বানপাট যিটো আমাৰ সমাজত প্ৰায় নাইকিয়া হৈ গৈছে কিন্তু আমাৰ এই দাদাই আমাৰ অসমীয়াক জীয়াই ৰাখিছে তাৰ কাৰণে দাদালৈ বহুত বহুত ধন্যবাদ থাকিলে আৰু এয়াই হৈছে দাদাৰ ঘৰ আৰু এতিয়া আমি চাহ জলপান খাই লওঁ আৰু ন খাই লওঁ আৰু এয়া হৈছে আমাৰ আটাইতকৈ মৰম লগা দাদা কিন্তু সন্ধিয়া মানুহ হয় যদিও দাদাক প্ৰায় লগ পোৱা হোৱা নাই আজি প্ৰথমবাৰৰ লগতে লগ পাইছোঁ এনেকৈয়ে আমাৰ ফোনত কথা বতৰা হৈ থাকে নহয় দাদা হৈ থাকে আৰু দাদাই সদায় মাতি থাকে আহিব পৰা নাছিলোঁ বিশেষ দাদাও কৰ্মহঁতে বাহিৰত থাকে আৰু সেইবাবে দাদাক লগ পোৱা তেনেকুৱা সুযোগো পোৱা নাছিলোঁ আৰু এতিয়াই বহাগতে লগ পালোঁ দাদাক লগ পাত খুব ভাল লাগিছে মোৰো ভাল লাগিছে বহুত ভাল দিছে বহুত দিনৰ পৰা লগ পাম বুলি ভাবি আছিলোঁ মোৰ মতে মই তেনেকৈয়ে মই ডিফেন্সত থাকোঁ আৰু এই বছৰ ছুটী নাপাওঁ বুলিয়ে ভাবিছিলোঁ কিন্তু মই অলপ টেকনিকেলত আনি ছুটি অহা নিচিনা হ'ল সেইকাৰণে ছুটীটো পালোঁ আৰু ছুটীটো পোৱাৰ কাৰণে আজি ভাইটিকো লগ পালোঁ আৰু লগতে বিহু শুভেচ্ছা জনাই আজি তাকে বহুত আনন্দিত হ'লোঁ আৰু লগ পাই বহুত ভাল লাগিল হয় হয় দাদাকো বহুত বহুত ভাল লাগিলে আৰু দাদাক আচলতে আমি চিনি পোৱা মানে কি হয়

ইউটিউব চেনেলটোৰ অলপ মানুহ পবিত্ৰ গগৈ সদিয়া আৰু ফেচবুক পেজো এটা আছে অঁ পেজটো মোৰ পবিত্ৰ গগৈ সকলোৱে জানেই বহুত মানুহে জানো যোনেও যোনে নেকি নাজানে মোৰ পেজটো হৈছে পবিত্ৰ গগৈ চাৰ্চ কৰিলে তাৰমানে ফেচবুকৰ পেজ চাৰ্ছ কৰিলে ওলাই লওক পবিত্ৰ গগৈ আপোনালোকে পাৰিলে মানে ফল' কৰি দিব আৰু আপোনালোকে মোক যেনেকৈ মৰম কৰে দাদাকো এনেকৈ মৰম চেনেহ কৰিব বুলি আশা কৰিছোঁ আৰু যিসকল মোৰ ভিউজাৰ চাই আছে প্লিজ সকলোকে অনুৰোধ জনাইছোঁ যে দাদাক অলপমান আগবাঢ়ি যোৱাত সহায় কৰিলোঁ আৰু সকলোৱে মৰম চেনেহ দি যাব বুলি আশা থাকিল ফাইনেলি আহি গ'লোঁ ঘৰৰ পাতত আৰু ইয়াত ভাতলৈ লৈছোঁ আৰু সকলোৱে আমি মানে বহুত থৈছোঁ ভাতৰ পাতত আৰু আজি আইটেমটো আপোনালোকক আমাৰ দাদাৰ ঘৰত আপোনালোকক সেয়া হৈছে ভাত এইফালে দেখিছে দাইল মানে আলু আৰু লাও এইফালে দেখিছে শুকান লোকেল বিলাহী মানে বিলাহী আলু সৰু সৰু আলু আৰু এইফালে মাছ ফ্ৰাই এইফালে দেখিছে আচাৰ বিভিন্ন ধৰণৰ মানে কোনটো আইটেম খাব এয়া দেখিছে নাই পানী টেঙা দেখিছে সকলোৱে আমি এনেকে ভাতৰ পাতত পঢ়িছোঁ খাবলৈ দেউতা কেনে মই কিন্তু নাখাওঁ কিন্তু মাছ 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 নাখাওঁ হয় হয় যিটো মানে সজাই থৈছো আৰু নহয় কাহিনী মানে এইফালে আমাৰ দাদা বিহু কথা এ মজা মজা লাগিছে নাই ভাল লাগিছে আৰু সকলোকে লগ পালো ভাতৰ পাতত বহি লৈছো খাবলৈ আৰু দেখালো বিলাক খুব সুন্দৰকৈ বনাইছে দাদাই বহুত কষ্ট কৰি আমাৰ লৈ মানে ভাত গাল নাখাওঁ বুলি কোৱা ভিতৰতো মানে দিছে আৰু কি কম আৰু উপায় নাই খাবতো লাগিবই নহয় জানো হয় হয়